বান্ধৱীসকল, ইতিমধ্যে আমি যোৱা কিছুদিনৰ পৰা আপোনাসবৰ আগত বা আপোনাসবৰ মাজত আমি এটা কথা ঘোষণা কৰিছোঁ। আপোনালোকে প্ৰত্যেকেই নাজানে, ইতিমধ্যে আমি যোৱাকালি আমাৰ গোটেই পঞ্চায়ত আৰু পঞ্চায়তৰ বাহিৰতো আমি ঘোষণা কৰিছোঁ বিশেষভাৱে, আজি আমাৰ অসমৰ প্ৰাক্তন পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী প্ৰয়াত চন্দ্ৰ আৰন্ধৰাৰ শুৱনি ন্যাসৰ উদ্যোগত আৰু আমাৰ অসম গণ পৰিষদ টিংখং বিধানসভা সমষ্টি, লগতে আমাৰ ধমন আৰু নাচনী আঞ্চলিক